নমস্কাৰ, পি আই বিশেষলৈ মই অনামিকাই স্বাগতম জনাইছোঁ। বকুৰ চমৰীয়া সত্ৰৰ শ্ৰী শ্ৰী বৰপিষ্ণু আটাৰ তিৰুভাৱ তিথি তথা মহোৎসৱৰ সামৰণি অনুষ্ঠান। সূৰ্যমুখী ফুলৰ খেতিৰে স্বাৱলম্বনৰ দিশত অগ্ৰসৰ হৈছে দৰং জিলাৰ হাজৰিকাপাৰাৰ ৰাহুল শইকীয়া। এফালে বিজেপি চৰকাৰৰ শূন্য সহনশীলতা, আনফালে দেখা গৈছে চৰকাৰী আঁচনিৰ নামত দুৰ্নীতিৰ জ্বলন্ত উদাহৰণ। আনহাতে দৰং জিলাতো দেখা গ'ল গড়কাপ্তানি পথৰ দুৰৱস্থা, পথ বন্ধ কৰিবলৈ বাধ্য হ'ল ৰাইজ। বৰপেটাৰ মন্দিয়াৰ পাঁচখনকৈ দোকানত সংঘটিত হ'ল চুৰিকাণ্ড। নলবাৰীৰ বৰভাগত ভয়ংকৰ অগ্নিকাণ্ড, জুইত জাহ গ'ল দুখনকৈ দোকান। নলবাৰী কাৰাগাৰত কাৰা প্ৰহৰী সংস্থাৰ প্ৰতিনিধি সভা। দৰং জিলাৰ দলগাঁৱৰ গাদৈঝাৰ গাঁৱত সংঘটিত হয় নৃশংস হত্যাকাণ্ড। এতিয়া আহিছোঁ প্ৰথমটো খবৰলৈ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনস্থলী ঐতিহ্যমণ্ডিত চমৰীয়া সত্ৰত চাৰিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী বৰবিষ্ণু আটাৰ তিৰুভাৱ মহোৎসৱ। সত্ৰৰ দক্ষিণকুলীয়া শ্ৰী শ্ৰী বৰবিষ্ণু আটাৰ থানত সত্ৰৰ পশ্চিম হাতীৰ গায়ন বায়নৰ দ্বাৰা সত্ৰৰ পকা কামত ৰামবিজয় অংকীয়া নাটৰ একাংশ বাটৰ নাট হিচাপে পৰিৱেশন কৰাৰ পিছতেই মহোৎসৱ ভাগৰ সামৰণি পৰে। ইফালে সত্ৰৰ গায়ন বায়ন ভকতবৃন্দ তথা সত্ৰ পৰিচালনা সমিতিৰ লগতে ধৰ্মপ্ৰাণ ৰাইজে সত্ৰীয় পৰম্পৰাৰে সত্ৰৰ নৱনিৰ্মিত সভাগৃহৰ পৰা গুৰু আসন তথা ভাগৱতৰ মূল নামঘৰত স্থাপন কৰে। ধৰ্মীয় ৰীতি নীতি তথা পৰম্পৰাৰ মাজেৰে সত্ৰৰ ভকতবৃন্দই তাল খোল লৈ হৰিনাম ধ্বনিৰে মুখৰিত কৰি তোলে সত্ৰস্থলী। কেইবাবিঘা মাটিতো কৰা হৈছে সূৰ্যমুখী ফুলৰ খেতি। চাকৰিয়াল যুৱকজনে নিবনুৱা যুৱকসকলক দেখুৱাইছে কৰ্মসংস্কৃতি, আৰু এই সূৰ্যমুখী ফুলৰ পৰা উৎপাদন হয় ৰিফাইন তেল। লাভদায়ক সূৰ্যমুখী ফুলৰ খেতিৰে আত্মসন্তুষ্টি লাভ কৰিছে যুৱকজনে। এই উদ্যমী যুৱকজনে অকল সূৰ্যমুখী ফুলৰ খেতিয়েই নহয়, আজৰি সময়ত খেতিপথাৰত লগাইছে আলু, সৰিয়হ, মাকৈ, মাটিমাহৰ লগতে অন্যান্য খেতিও। কৰ্মসংস্কৃতিক এক অন্য মাত্ৰা প্ৰদান কৰা যুৱকজন প্ৰেৰণাৰ উৎস হৈ পৰিছে এতিয়া নিবনুৱা যুৱক যুৱতীসকলৰ বাবে। আচলতে ইয়াতে সূৰ্যমুখী ফুলৰ খেতি কৰা হৈছে এবাৰ প্ৰথমবাৰৰ কাৰণে। পৰীক্ষামূলকভাৱে আমি কৰিছোঁ, এইটো তেলৰ কাৰণে কৰিছোঁ মেইনলি। গতিকে আমি পৰীক্ষা আচলতে হেৰি হয় যে বীজ আমি প্ৰতি বিঘাত এক কেজিকৈ ধৰিছোঁ, যিহেতু আমি প্ৰশিক্ষণ লোৱা নাই, তেনেকৈ এটা অনুমান কৰি লৈ প্ৰতি বিঘাত আমি এক কেজিকৈ বীজ তেনেকুৱা কৰি সিঁচিছোঁ আৰু। ইয়াতে আশা দেখিছোঁ নিশ্চয়, যি আমাৰ দেখিছোঁ ফুলবিলাকো ধুনীয়া ডাঙৰ ডাঙৰ হৈছে, ইয়াৰ পৰা আমি ভাল এটা উৎপাদন হ'ব বুলি আশা কৰিছোঁ। মাটিটোত এই ফুল খেতি কৰিব পৰা মাটি হয় তাৰ এটা প্ৰমাণ পোৱা গৈছে। নিশ্চয় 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 ইয়াতে পাৰিছোঁ, মানে এনেকুৱা আচলতে কিয় আমাৰ যিহেতু ইয়াতে আমাৰ চাপৰি অঞ্চলত বালি চহীয়া মাটিয়ে হয়, গতিকে বালি চহীয়া মাটিত ইয়াতে যিহেতু আমাৰ সৰিয়হটো ইয়াতে আমি কৰি আছোঁ, ভাল খেতি উৎপাদন হয়, গতিকে ইয়াতে এইখিনি ঠাইত এইবাৰ সৰিয়হ নকৰি আমি বেলেগ ফুলৰ। ৰূপহী হাতত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ নামত ব্যাপক দুৰ্নীতি। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2016-17 বিত্তীয় বৰ্ষৰ ৰূপহী হাতৰ পূব পুতলজাৰৰ পৰা পূব কালিয়া ডিংকালৈ প্ৰায় 4 কিলোমিটাৰ পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰা হৈছিল, আৰু দুটাকৈ কালভাৰ থকা উক্ত পথ নিৰ্মাণত অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে, যাৰ বাবে ক্ষুব্ধ ৰাইজে অতি শীঘ্ৰেই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। এইটো ৰোডৰ অৱস্থা এনেকুৱা, কেতিয়াবা আপোনালোকেও চাগে ৰোড দেখি পোৱা নাই হ'ব, কিয়কি এনেকুৱা কাম হয় নেকি চাওক। এইটো যদি আমি চেণ্টিমিটাৰত কম না মিলিমিটাৰত কম না ইঞ্চিত কম, ইঞ্চিত ক'বলগীয়া হ'লেতো একো নাই, 1 ইঞ্চিও ক'ব নোৱাৰিম, চেণ্টিমিটাৰত ক'লে কিমান হ'ব? 2 চেণ্টিমিটাৰ এইটো পচুৱা আপোনাৰ লংকা পাঞ্জাৱী বস্তিৰ পৰা লাংগলমাঙালৈকে গৈছে, এইটো লাংগলমাঙা ৰোড আমি ক'ব পাৰি। এইটো মানে কিমান টকা আবণ্ডিত হৈছে? ইয়াতে 1,55,00,000 টকা একদম মানে পূৰা দিয়া হৈছে, আৰু এইটো আপোনাৰ PWDৰ আণ্ডাৰত আহিছে। সিহঁতে কৈ আছে কি ডাঙৰ ডাঙৰ ইঞ্জিনিয়াৰসকলে দিল্লীৰ পৰা ক'ৰ পৰা আহিছে, আৰু এনেকুৱাও কৈ আছে কি নতুন মডেলৰ কাম হৈ আছে অসমত আৰু ভাৰততো এনেকুৱা কাম আৰু বহুত কম আছে, হোৱা নাই বুলি এনেকুৱা। সিহঁতে নিজেই আচলতে সিহঁতে নিজেই নাজানে নেকি কেনেকুৱা কিয় কামটো কৰিব লাগে, মানে এনেকুৱা ৰাস্তাত এটা কাম উঠিব লাগে নেকি? এইটো ৰাস্তাৰ ওপৰত এনে মৰা হৈছে যেতিয়া, তাৰপিছত আজি ইমান দিন হৈ গ'ল এনেকুৱা এনে উঠি গৈ আছে, এনে নিজে নিজে ৰুটিন নিচিনা, যেনেকুৈ আমাৰ পাই ৰুটি ফুলাই থাকোঁ এনেকুৱা মানে ৰুটিন নিচিনা ফুলি ফুলি নিজেই গৈ আছে। আৰু 2-4 দিনমান যদি গাড়ী চলাই থাকে তেনেহ'লে অৱস্থাটো কেনে হ'ব আপোনালোকে নিজেই বুজিব পাৰে, যে এতিয়াওতো গাড়ী চাড়ী একো চলা নাই, যেতিয়া ডাম্পাৰ আৰু গাড়ীবিলাক যাব তেতিয়া কেনে অৱস্থা হ'ব এইটো। মংগলদৈ সমষ্টিৰ সকলোতকৈ ব্যস্ত ছপাইৰ পৰা মেনাপাৰা সংযোগী এটি পথ,
পথটি মেরামতির বাবে অঞ্চলের মহিলাসকলে লৈছে এটা ব্যতিক্রমী প্রতিবাদ কার্যসূচী। পথর মাজত নেদেখাজনের শ্রীচরণত ধূপ নৈবেদ্য আগবহায় জনপ্রতিনিধি তথা সরকারের সমতি বিচারি নাম কীর্তন করেছে স্থানীয় মহিলাসকলে। একমাত্র সেনার গাড়ির বাহিরে আন সকল গাড়ির যাতায়াত নিষেধ করলে প্রতিবাদী জনতায়। যেটা মানে কি আৰু আমাৰ ৰাস্তাটো আজি মোটামুটি আপোনাৰ চাৰি বছৰ চাৰে তিনি বছৰ এনেকুৱা হ'ব ধৰি লওক আপোনাৰ বহুত বেয়া আপোনাৰ কণ্ডিশ্যনত আপোনাৰ ৰাস্তাটো মানে কি আৰু মেৰামতিও হোৱা নাই কথা কৈছোঁ, কোনো কাম আগবঢ়া নাই বৰ্তমানলৈকে, চৰকাৰেও তাৰমানে কোনো ৰাস্তাটোৰ প্ৰতি তাৰমানে চকু দিয়া নাই বৰ্তমানলৈকে। এতিয়া আপোনাৰ কি আৰু আমাৰ এনেকুৱা আপোনাৰ বহুত বিভিন্ন ধৰণৰ অসুবিধা হৈ আছে ৰাস্তাটোৰ কাৰণে আপোনাৰ, যি নেকি আমাৰ অকণমান ল'ৰা ছোৱালীবিলাক স্কুলত গ'লেও তাৰমানে কি আৰু গাড়ি চাড়ি গ'লে কথাটো হিল চিল চিটিকি তাৰমানে কি মাথা চাথা মাথা চাথা ফালি যায় বা আপোনাৰ পৰি যায় ল'ৰা ছোৱালীবিলাক। প্লাছ আৰু আমাৰ যোনবিলাক আপোনাৰ পাকঘৰৰ খোৱা খাদ্যবিলাক থাকে সেইবিলাকতো তাৰমানে ধূলি মাকতি পৰি কেনে আপোনাৰ তাৰমানে কি ল'ৰা ছোৱালীবিলাকৰ প্লাছ ডাঙৰৰো আপোনাৰ বিভিন্ন ধৰণৰ তাৰমানে বেমাৰ আজাৰত ভুক্তভোগী হ'ব লগা হৈছে। এতিয়া তাৰমানে কি আৰু বৰ্তমানলৈকে তাৰমানে কি আৰু প্ৰশাসনে আপোনাৰ চৰকাৰখনে তাৰমানে কি আৰু আমাৰ যোনখন আপোনাৰ বৰ্তমান চৰকাৰ আছে চৰকাৰখনে এতিয়ালৈকে তাৰমানে কি আৰু এই ৰাস্তাটোৰ কোনো তাৰমানে কি আৰু মেৰামতি তাৰমানে কি আৰু হেৰি দিয়া নাই কথা কৈছোঁ। সেইকাৰণে আজি আমাৰ গোটেইখিনি মহিলা ল'ৰা ছোৱালী কণমানি লগ লাগি তাৰমানে কি আৰু আপোনাৰ এতিয়া ভগৱানৰ ওচৰত তাৰমানে প্ৰাৰ্থনা কৰিব লগা হৈছে। মোবাইল লেপটপ সহ চোৰে লুটিলে কেইবা লক্ষাধিক টকাৰ সামগ্ৰী, CCTV কেমেৰাত আবদ্ধ হ'ল চোৰৰ ফটো। মন্দিয়া আৰক্ষী চকীৰ অন্তৰ্গত মন্দিয়া বজাৰ, বামুণডংৰা, তেধাৰা আদি অঞ্চলত মাজনিশা চলিল চোৰৰ লুট। ইতিমধ্যে চুৰি কাৰ্য সন্দৰ্ভত একাধিক এজাহাৰ দাখিল হৈছে মন্দিয়া আৰক্ষী চকীত। প্ৰায় যোৱা ৰাতি মোৰ দোকানত চুৰি হৈছে, তাৰমানে বহুত মোবাইল চোবাইল মানে লৈ গৈছে আৰু এছেচৰিজৰ বস্তুবিলাক লৈ গৈছে। মানে আজি মানে কালি মানে ৰাতিপুৱা মই 8 বজাত দোকানটো বন্ধ কৰিছোঁ। দোকান বন্ধ কৰি মানে পুৱাত মানে কোনোবাই মানে মোক ফোন কৰিছে যে তোমাৰ দোকানটো এনে এনেকুৱা ভাঙি তাৰমানে চুৰি হৈছে বুলি। মই পিছত আহিছোঁ, আহি পেলাই চালোঁ যে দোকানটো সঁচাকৈ মোৰ চুৰি হৈছে বুলি। পুৱতি নিশা সংঘটিত হোৱা এই অগ্নিকাণ্ডৰ ফলত ক্ষতি হয় 2 লক্ষাধিক টকাৰ সামগ্ৰী। কোনো দুষ্কৃতিকাৰীয়ে ব্যৱসায়িক প্ৰতিষ্ঠান দুখনত অগ্নিসংযোগ কৰাৰ সন্দেহ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপিত হ'ল জুই। নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত জুইত জাহ যোৱা দেখি এইদৰে কান্দোনত ভাগি পৰিল ব্যৱসায়ীসকল। ৭৯তম প্ৰতিষ্ঠা দিৱস উপলক্ষে অসম কাৰাপ্ৰহৰী সংস্থাৰ এখন প্ৰতিনিধি সভা অনুষ্ঠিত হয়। নলবাৰী জিলা কাৰাগৰ প্ৰাংগণত অনুষ্ঠিত হোৱা এই সভাত ৰাতিপুৱা 8:30 সমূহীয়া চাফাই তথা 10 বজাত বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়িত কৰে অৱসৰপ্ৰাপ্ত প্ৰধান প্ৰহৰী নিৰ্মল চৌধুৰীয়ে। এই প্ৰতিনিধি সভাত বিগত বহু বছৰ ধৰি কাৰাপ্ৰহৰীসকলৰ কোনো ধৰণৰ পদোন্নতি নোহোৱা তথা দিনে দিনে কয়দীৰ সংখ্যা বাঢ়ি অহাৰ পিছতো এমুঠি কাৰাপ্ৰহৰীৰ দ্বাৰা কাৰাগাৰ চলাই থকাৰ অসুবিধা ব্যক্ত কৰে ইয়াৰ কৰ্মকৰ্তাসকলে। এই প্ৰতিনিধি সভাত বিগত বহু বছৰ ধৰি কাৰাপ্ৰহৰীসকলৰ কোনো ধৰণৰ পদোন্নতি নোহোৱা তথা দিনে দিনে কয়দীৰ সংখ্যা বাঢ়ি অহাৰ পিছতো এমুঠি কাৰাপ্ৰহৰীৰ দ্বাৰাই কাৰাগাৰখন চলাই থাকিবলগীয়া অসুবিধা ব্যক্ত কৰে ইয়াৰ কৰ্মকৰ্তাসকলে। নলবাৰী জিলা কাৰাগাৰত আমি আজি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। আমাৰ ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে আমাৰ কাৰাপ্ৰহৰীসকলৰ বিভিন্ন সমস্যা ৰাজি আমি কৰ্তৃপক্ষৰ ওচৰত উত্থাপন কৰিবৰ বাবে আমাৰ পূৰ্বপুৰুষসকলে সদৌ অসম কাৰাপ্ৰহৰী নামৰ এটা সংস্থাৰ জন্ম দিছিলে আজিৰ পৰা 69 বছৰ আগত। আৰু এই 27 ফেব্ৰুৱাৰীটো তাৰে উদ্দেশ্যে আমি প্ৰতিষ্ঠা দিৱস হিচাপে আয়োজন কৰি আহিছোঁ। আমাৰ এই সন্থাটোৰ উদ্দেশ্য হ'ল আমি যিকোনো কথা
কর্তৃপক্ষক জনাব লাগিলে আমি ব্যক্তিগতভাবে আমি জনাবর কারণে অসুবিধা হয়, আমার এখন প্লেটফর্ম লাগে আর এই প্লেটফর্মখন আমাক এই কারাপহরী সন্থার জড়িয়ে আমাক গঠন করে দিয়ে গেছিল আমার পূর্বপুরুষকলে। আর এই কারাপহরী সন্থার এই প্লেটফর্মখন থাকার কারণে আমি আমার সমস্যারাজি আমার কর্তৃপক্ষক আমার সরকারক আমি আমার যিখিনি সমস্যা আছে আমি আমার সমস্যাবোৰ সমাধান করবর অনুরোধ জানাই আহিছো। আর সেই উদ্দেশ্যে আজি আমি ইয়াত লগ হয়েছো আমার প্রতিষ্ঠা দিবস। আর এই সুযোগতে মই আমার কর্তৃপক্ষ লগতে আমার সরকারক অনুরোধ জানাব খুঁজো, সদৌ অসম কারাপহরী সন্থার যখন প্রহরী তেখেতসকলৰ এই কার্য যেটা আমি কার্য করো অতি জটিল কার্য, যিখিনি আসামি থাকে আসামিসকলৰ আমি দিন রাত কটাব লাগে, ইতিমধ্যে আমার সমস্যারাজি আমি কর্তৃপক্ষক জানাই আহিছো। আর আমার এই যিখিনি সমস্যা কর্তৃপক্ষ আগ্রহেৰে সমস্যাবোৰ সমাধান করার আগ্রহ প্রকাশ করেছে, বহুতখিনি সমস্যা সমাধান করেছে আর বহুতখিনি সমস্যা সমাধান করবলৈ বাকি আছে। নিশাত দুর্বৃত্তই ঘরের ভিতর প্রবেশ করে ডিঙি চিপি হত্যা করে আব্দুল মতিন নামের এজন লোকক। উক্ত ঘটনা কেন্দ্র করে অঞ্চলট ব্যাপক চাঞ্চল্যর সৃষ্টি হয়েছে। দলগাঁও আরক্ষী বর্তমানে অব্যাহত রাখিছে তদন্ত। মুখ ছামাতে পড়ে হয়েছে, মুখটা আমি গোড়ানি ঠ্যাং দুটা পড়ছি মিহি, একটা ঠ্যাং কেওড়া কেওড়া দেওয়া তো এরম আয়া আয়া পাইলাম, আয়ার পরে চিড়ে চিড়ে পাইছি বায়ন সারি ডাক দিলাম, পরে বায়ন সারি সবটি আলো আয়া সবে দেখলো, এইখানি আমার কথা আমি এইখানি দেখছি। আর ইয়ার লগে লগে পি আই বিশেষের পৰা বিদায় লৈছো, ধন্যবাদ।